হ্যালো এভরিওয়ান, ম্যাথস অর কন্টেন্ট বা কোয়ান্টিটেটিভ অ্যাপটিটিউডৰ কন্টেন্ট কি হয় সেই ভিডিঅ'টোত এই ভিডিঅ'টোত মই সেইখিনি বস্তু কভাৰ কৰিবলৈ চেষ্টা কৰিম। আৰু যদি এই চেনেলটোত ফাৰ্ষ্ট টাইম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। চ' কোৱান্টিটেটিভ এপটিটিউডৰ কাৰণে স্পেচিয়েলি আপোনালোকে চাব লাগিব নাম্বাৰ্ছ, মানে নাম্বাৰ চিষ্টেম, নাম্বাৰ ৰিলেটেড যিমান কুৱেশ্যনছ আছে সেইখিনি চাব লাগিব। দেন আহিব এইচ চি এফ আৰু এল চি এম। এইচ চি এফ এল চি এমত এটা কমন কুৱেশ্যন যিটো সদায় কাৰণে ইম্পৰ্টেণ্ট, সেইটো হ'ল দ্য ৰিঙিং বেল বা ৰানিং ৰেচ। কিমান টাইমৰ পিছত আকৌ কণ্টেক্ট কৰে বা কিমান টাইমৰ পিছত আকৌ লগ খাব মানুহকেইজন, সেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ খুব খুব ইম্পৰ্টেণ্ট। ডেচিমেল ফ্ৰেকশ্যনৰ ওপৰত কুৱেশ্যন আহে। চিম্প্লিফিকেশ্যন ইজ এগেইন এন ইম্পৰ্টেণ্ট টপিক। স্কুৱেৰ্ছ আৰু স্কুৱাৰ ৰুটছৰ কুৱেশ্যন আহে। ৰুট অভাৰৰ ভিতৰত ধেৰ নাম্বাৰ থাকিব, যেনে ৰুট অভাৰ টু, ৰুট অভাৰ ফ'ৰ, ৰুট অভাৰ ছিক্স, সেনেকৈ লাগি থাকে। দেন এভাৰেজ, এভাৰেজত মেক্সিমাম কুৱেশ্যন কেনেকুৱা আহে, এটা মিছৰিড নাম্বাৰ আহিব, যেনে ফ'ৰ ফাইভ ছিক্স ছেভেন আছিল, ছেভেনটো ভুলতে পঢ়ি পালে কিন্তু হ'ব লাগিছিল এইট, চ' এভাৰেজ ডিফাৰেঞ্চ কিমান হ'ব, সেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে। দেন প্ৰব্লেমছ অন এজেছ, ডেটাকৰ এজ যদি ফাইভ টাইমছ অফ ছানছ এজ, দেন আফটাৰ ফাইভ ইয়াৰ্ছ ছাপ'জ, এনেকুৱা তেনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে। দেন চাৰ্চ এণ্ড ইণ্ডিচেছ, দেন পাৰ্চেণ্টেজ, প্ৰফিট লছৰ কুৱেশ্যন খুব ইম্পৰ্টেণ্ট, ৰেচিঅ' এণ্ড প্ৰপৰ্চন এটা ইম্পৰ্টেণ্ট পাৰ্ট হ'ব পাৰে। নেক্সট টাইম এণ্ড ৱৰ্ক, টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যনো খুব ইম্পৰ্টেণ্ট। প্ৰব্লেমছ অন ট্ৰেইনছ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট, কিন্তু অইলৰ এক্সামত ইমানখিনি এণ্টাৰটেইন নকৰে এই পাৰ্টটো। চিম্পল ইণ্টাৰেষ্ট এটা ইম্পৰ্টেণ্ট পাৰ্ট হয়। দেন কম্পাউণ্ড ইণ্টাৰেষ্ট, এটা কথা মনত থ'ব, চিম্পল ইণ্টাৰেষ্ট আৰু কম্পাউণ্ড ইণ্টাৰেষ্ট কম্বাইণ্ড হিচাপে বেছি ভাগ থাকে। দেন লগ, লগ একজেক্টলি কভাৰ নকৰে কিন্তু কেমিকেল অপাৰেটৰ কাৰণে এটা ইম্পৰ্টেণ্ট পাৰ্ট হ'ব পাৰে। দেন এৰিয়া, চাৰ্ফেচ এৰিয়া এণ্ড ভলিউম কেমিকেল অপাৰেটৰ কাৰণে খুব ইম্পৰ্টেণ্ট, কিন্তু জুনিয়ৰ এছিষ্টেণ্টৰ কাৰণে খুব বেছি টেন পাৰ্চেণ্ট চান্সেছ এটা আছে, প্ৰবেবিলিটি হাৰ্ডলি টেন পাৰ্চেণ্ট চান্স। দেন বোৰ্ডছ এণ্ড ষ্ট্ৰিমছ, যদি কেমিকেল অপাৰেটৰ কাৰণে এপ্লাই কৰিছে তেতিয়াহ'লে মই ক'ম যে পাৰমুটেশ্যন কম্বিনেশ্যনো চাব, লগতে ট্ৰিগনোমেট্ৰি শ্লাইটলি অলপকৈ চাই থ'ব, ইম্পৰ্টেণ্ট হ'ব পাৰে। এই ভিডিঅ'টো মই ইয়াতে ষ্টপ কৰিম। যদি কিবা ডাউট আছে বা কিবা কুৱেশ্যন সুধিবলগীয়া আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, মই আকৌ নেক্সট ভিডিঅ' ৰেডি কৰিম। থেংক ইউ ভেৰি মাছ।